ডিব্ৰুগড়ত হঠাৎ উপস্থিত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। উল্লেখযোগ্য যে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা ৱাৰিছ পাঞ্জাৱীৰ মুৰব্বী অমৃতপাল সিংসহ আন নগৰাকী সহযোগীৰ ওচৰত জব্দ কৰিবলৈ সক্ষম হৈছিল বহু আপত্তিজনক সামগ্ৰী। এই সন্দৰ্ভত যোৱা 17 ফেব্ৰুৱাৰীৰ দিনা সামাজিক মাধ্যমত টুইট কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। এইসকল খালিস্তানী নেতাক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত ৰখাৰ পিছতেই কাৰাগাৰৰ সন্মুখত সেনা কমাণ্ডোৰ জৰিয়তে বিশেষ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছিল যদিও খালিস্তানী উগ্ৰপন্থী নেতা অমৃতপাল সিং থকা এন এছ এ চেলত জব্দ বৃহৎ পৰিমাণৰ চিম কাৰ্ড, টিভি ৰিমৰ, দুটা মোবাইল, স্পাই কেম্পেইন, ব্লুটুথ হেডফোন জব্দ কৰা হৈছিল। উক্ত বিষয়ৰ ওপৰত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নিজেই টুইট কৰিছিল আৰু ঘটনাৰ বুজ লোৱাৰ বাবে ডিব্ৰুগড়ত আৰক্ষী উচ্চপদস্থ বিষয়াৰ সৈতে বৈঠকত মিলিত হোৱাৰ সম্ভাৱনা আছে। ডিব্ৰুগড়ত হঠাৎ উপস্থিত হৈছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। ইয়াতে উল্লেখ কৰিব লাগিব যে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা ৱাৰিছ পাঞ্জাৱীৰ মুৰব্বী অমৃতপাল সিংসহ আন নগৰাকী সহযোগীৰ ওচৰত জব্দ কৰিবলৈ সক্ষম হৈছিল বহুতো আপত্তিজনক সামগ্ৰী। এই সন্দৰ্ভত যোৱা 17 ফেব্ৰুৱাৰীৰ দিনা সামাজিক মাধ্যমত টুইট কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। এইসকল খালিস্তানী নেতাক ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত ৰখাৰ পিছতেই কাৰাগাৰৰ সন্মুখত সেনা কমাণ্ডোৰে জড়িত বিশেষ নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছিল যদিও খালিস্তানী উগ্ৰপন্থী নেতা অমৃতপাল সিং থকা এন এছ এ চেলত জব্দ হৈছে বৃহৎ পৰিমাণৰ চিম কাৰ্ড, টিভি ৰিমৰ্ট, দুটা মোবাইল, স্পাই কেম্পেইন আৰু ব্লুটুথ হেডফোন জব্দ কৰা হৈছিল। আৰু উক্ত বিষয়ৰ ওপৰত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নিজেই টুইট কৰিছিল আৰু ঘটনাৰ বুজ লোৱাৰ বাবে ডিব্ৰুগড়ত আৰক্ষী উচ্চপদস্থ বিষয়াৰ সৈতে মিলিত হোৱাৰ সম্ভাৱনা আছে।